Swadehut Abhinandan. Bohu Jolpona Kolponar Antot Brihospotibare, Swadehut Uposit Hoy, Wing Commander Abhinandan. Pray Hati Huntadori Abhinandan Bonditor Jion Kotaisil, Siroburi Pakistanov. Homproti Dehur Rastani Toka Abhinandan, Dibolagibo Agnipariksha. Beer Pilot Gorakir Pratavotone. দেশ জুরি আনন্দর জোয়ার তুলিলেও যুদ্ধবন্দীর প্রটোকল অনুসরি বিভাগীয় অনুসন্ধানৰ সন্মুখীন হ'ব লাগিব অভিনন্দন হুকিয়া হুকিয়া কৈ স্বাস্থ্য পৰীক্ষা চলিছে অভিনন্দনৰ মনোবৈজ্ঞানিক দলৰ অভিনন্দনক পৰীক্ষা বৈৰী ৰাষ্ট্ৰই অভিনন্দনৰ শৰীৰত মাইক্ৰোচিপ সংস্থাপিত কৰাৰ আহংকাটো চিকিৎসকৰ দলে চলাব পৰীক্ষা নিৰীক্ষা বিভিন্ন জেৰাৰ সন্মুখীন হ'ব অভিনন্দন র আৰু আইবিৰো খোদা বসা জেৰাত অভিনন্দনে বৰ্ণনা কৰিব লাগিব শত্ৰু ৰাষ্ট্ৰত ভৰি দিয়াৰে পৰা হিমান্তত মুকলি কৰি দিয়া পৰ্যন্ত সকলো কথা সামৰিক ভাহাত সমগ্র প্ৰক্ৰিয়াটোক কোৱা হয় ডিব্ৰিফিং বুলি সকলো পৰীক্ষা নিৰীক্ষাৰ অন্তত দেহৰ বীৰ সন্তান অভিনন্দনক পুনৰ দেখা যায় যুঁজাৰু বিমানৰ সৈতে National Desk, Prag News.